Namaskar, Azir video lo tumaluko gajoni janaisu, Aji anisu, Ditio senir, Bosorokia porikar posno pepar hon, Ohomia bihoyor. Ahasun video tir mazole zao, video tir mazole juara gotemur channel to subscribe koitoidiba, notun notun update burbai tekiba. Potom prosno to ase, ekor ko, পখির ভাইকর নাম কি আমি পাটি পড়ি গমে পাইছো যে পখির ভাইকর নাম নিতুল খ আছে গজ্জুপা কাটি হলি নামে কি করিব খুঁজিছিল গজ্জুপা কাটি হরি নামে খড়ি করিব খুঁজিছিল গ আছে পুতলা নাচৰ পুতলাবোৰ কিহৰ সহায়ত নচুৱায় পুতলা নাচৰ পুতলাবোৰ হুতাৰ সহায়ত নচুৱায় খ কার কি মাত কবিতাটোর কবিগৰাকীৰ নাম লিখা কার কি মাত কবিতাটোর কবিগৰাকীৰ নাম হল নবকান্ত বৰুৱা ঙ দ্ৰোণাচাৰ্য কোন আছিল দ্ৰোণাচাৰ্য পাণ্ডৱ আৰু কৌৰৱসকলৰ গুৰু আছিল প্ৰথম ছ মেকুৰীটোৱে মিউমিউকৈ মাতি ক'ত ঘূৰি ফুৰে মেকুৰীটোৱে মিউমিউকৈ মাতি ঘৰৰ চুকত ঘূৰি ফুৰে দ্বিতীয় অবশেষত কোনে লক্ষ্যভেদ কৰিব পাৰিলে অৰ্জুনে লক্ষ্যভেদ কৰিব পাৰিলে পৰিকাৰ্য নিজৰ ছায়াটো দেখি কুকুৰটোৱে কি ভাবিলে অন্য এটা কুকুৰ বুলি ভাবিলে পৰিকাৰ্য পক্ষীহঁতৰ গাঁওখন কোনখন নৰ পাৰত পক্ষীহঁতৰ গাঁওখন দিচাং নৰ পাৰত নিয় সংঘমিত্ৰাৰ কি ৰোগ হৈছিল সংঘমিতার জন্ডিস রোগ হয়েছিল মানে অকল এনসারকেইটা দিছো গোটে বহলাই লিখি দিয়া নাই তোমালোকে এনসারকেইটা চাই লিখি লব পারিবা দুই নম্বর আছে শিলিখা গছর ফলবুরর দুটা গুণ লিখা শিলিখাই মানুহর পেটত বা লুয়া পেলু কৃমি আদি নাশ করে আর হজম শক্তিও বড়ায় এইকেইটাই হয়েছে শিলিখা গছর ফলর গুণ তিনি নম্বর আছে খালি ঠাই পুর করা ছাগলী ফুরে দেশ ফুরে ছাগলী ফুরে বেবাই ফুরে মই অকল খালি ঠাই পুর করাখিনিহে লিখি দিছো তোমালোকে চাই লওয়া গরুয়ে হেম্বেলিয়ায় কাউরিবুরে গছর আগত থাকে রমলিয়ায় খটো আছে ধারাপাতখন হুয়া হলে ভাই খোলা চপরিয়া পিঠা নথলু হেতেন এধান মানুহ আপদডালৰ লেঠা এইবাৰ আহিছোঁ চাৰি নম্বৰলৈ কোনে কৈছিল কাক কৈছিল লিখা ক মই আৰু পান্নালালৰ দোকানৰ বস্তু কেতিয়াও নাখাওঁ এই কথাষাৰ সংঘমিত্ৰাই মাকক কৈছিল খ আজিৰ পৰা মই নিজৰ কাম নিজে কৰিম সময় নষ্ট নকৰোঁ এই কথাষাৰ প্ৰীতমে মাকক কৈছিল গ তুমি আচলতে চকু থাকিও অন্ধ শিলিখা জোপাই হলিৰামক কৈছিল পাঁচ নম্বৰটো আছে তপ অৰ্থ লিখা তপৰাই ততালিকে তীক্ষ্ণ চোকা লক্ষ্য উদ্দেশ্য চিৰকাল সদায় প্ৰবল তীব্ৰ ছয় নম্বৰ আছে বাক্য ৰচনা কৰা পণ্ডিত পণ্ডিতজনৰ নাম ধনাই আছিল যত্ন আমাৰ অসুখ হ'লে মা দেউতাই যত্ন লয় উপকাৰী গাখীৰ আমাৰ বাবে উপকাৰী খাদ্য চহৰ মই চহৰত থাকোঁ বেজাৰ বেজাৰ মনেৰে ল'ৰাজনে বহি আছে সাত নম্বৰটো আছে একে অৰ্থ বুজোৱা শব্দ লিখা ৰোগ বেমাৰ স্কুল বিদ্যালয় কিৰণ পোহৰ হেতেলি বিছনা দেহ শৰীৰ এইবাৰ আছে আঠ নম্বৰটো ক অংশৰ লগত খ অংশ মিলাই লিখা সমান চিন দি মিলাবা ক অংশত আছে মা ল'ৰা ছাত্ৰ পুত্ৰ বাঘ আৰু খ অংশত আছে বাঘিনী বোৱাৰী ছোৱালী দেউতা ছাত্ৰী এইকেইটা মিলালে হ'ব মা দেউতা ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী পুত্ৰ পুত্ৰী বাঘ বাঘিনী
উদাহরণ ন নম্বৰ উদাহৰণত দেখুৱাৰ দৰে বাকীকেইটা লিখা। উদাহৰণত দিছে ক সমান চিন দিছে কল কমলা কলগছ কলপটুৱা। ইয়াতে তোমালোকে দেখিছা যে প্ৰথম বানানটো দিছে দুটা আখৰৰ, দ্বিতীয় বানানটো দিছে তিনিটা আখৰৰ, তৃতীয় বানানটো দিছে চাৰিটা আখৰৰ আৰু চাৰি নম্বৰ বানানটো দিছে পাঁচটা আখৰৰ। ঠিক তেনেদৰে আমিও লিখিব লাগিব নৰে লিখিব দিছে টেন্টেনৰে টেন্টেনৰে আমি লিখিম নল দুটা আখৰৰ, নৰম তিনিটা আখৰৰ, নাৱৰীয়া চাৰিটা আখৰৰ আৰু নলবৰীয়া পাঁচটা আখৰৰ। দহ নম্বৰটোত আছে তলৰ বাকচৰ পৰা শুদ্ধ শব্দ বিচাৰি খালী ঠাই পূৰ কৰা, কেৱল শব্দটোহে লিখিবা। ক আছে ডেচ তুমি বৰ সুন্দৰ গীত গাইছা, এইটোত হ'ব বাহ বাহ তুমি বৰ সুন্দৰ গীত গাইছা। খ আছে গছৰ ডেচ বহি বাটৰুৱাজনে জিৰণি লৈছিল, গছৰ তলত বহি তলত হ'ব। গ আছে আমাৰ বিদ্যালয়ৰ নিচেই ডেচ এটা গীৰ্জা আছে, এইটো হ'ব কাষত এটা কাষত এটা গীৰ্জা আছে। খ ডেচ কৰি কুকুৰটোৱে ফুকিছে, ফুক ফুক কৰি কুকুৰটোৱে ফুকিছে। ব্ৰহ্মপুত্ৰ নৈৰ ডেচ উমানন্দ দ্বীপ আছে, ব্ৰহ্মপুত্ৰ নৈৰ মাজত উমানন্দ দ্বীপ আছে। এঘাৰ নম্বৰ উদাহৰণত দিয়াৰ দৰে বাকীকেইটা কৰা। উদাহৰণত আছে মামা আৰু মামী সমান চিন মামা আৰু মামী, মামা মামীৰ মাজত এটা হাইফেন দিব লাগিব। ঠিক তেনেদৰে বাকীকেইটাও লিখিব দিছে হাইফেন দি দি। নকুল আৰু সহদেৱ নকুল সহদেৱ, খুৰা আৰু খুৰী খুৰা খুৰী, গৰু আৰু ছাগলী গৰু ছাগলী, ৰজা আৰু ৰাণী ৰজা ৰাণী, ককাই আৰু ভাই ককাই ভাই। এইবাৰ আছে বাৰ নম্বৰ তলত দিয়া বাকচটোৰ পৰা পাঁচটা বাক্য সাজা। মোৰ মা বৰ মৰমীয়াল, তেওঁৰ মাক বৰ মৰমীয়াল, তোৰ মাৰ বৰ মৰমীয়াল, তোমাৰ মাৰা বৰ মৰমীয়াল, আমাৰ মা বৰ মৰমীয়াল। এইকেইটা কেইটামান দি দিছে মোৰ তেওঁৰ তোৰ তোমাৰ আমাৰ মাৰা মাৰ মা মাক বৰ মৰমীয়াল এনেকৈ দিছে, তোমালোকে কাষত দেখুৱাৰ দৰে লিখিবা। তেৰ নম্বৰটো আছে তলত দিয়া যুক্তাক্ষৰকেইটা ব্যৱহাৰ কৰি একোটাকৈ বানান লিখা। যুক্তাক্ষৰ আছে দৈবদ্ধ বুদ্ধ মদিন সৈতস্থ কষ্ট হৈবস্ব স্বাধীন হৈনস্ন প্ৰশ্ন গৈৰগ্ৰহ আগ্ৰহ। চৈধ্য নম্বৰটো আছে বিপৰীত অৰ্থ বুজোৱা শব্দ লিখা। বন্ধ খোলা ভিতৰ বাহিৰ সুন্দৰ কুৎসিত দুৰ্বল সবল নিশ্চিত অনিশ্চিত। পোন্ধৰটো আছে বাওঁফালৰ সৈতে সোঁফাল মিলাই লিখা। মই বাওঁফালে আছে মই তুমি সি আপুনি তই, আৰু সোঁফালে আছে তহঁত সিহঁত আমি তোমালোক আপোনালোক। এইকেইটা মিলাব লাগিলে মই আমি তুমি তোমালোক সি সিহঁত আপুনি আপোনালোক তই তহঁত, এনেকৈ মিলাব লাগিব। ষোল্ল নম্বৰটোত আছে যুক্তাক্ষৰ গঠন কৰা। নিয়যোগ প্ৰথম স নিয়ন স দন্ত্য স যোগ দন্ত্যৰ্থ হৈতস্থ ৰ যোগ দন্ত্যৰ্থ ৰৈথৰ্থ তালব স যোগ উন্তিষ্ঠ্য দন্ত্য ন যোগ ম নৈমন ম। সোতৰ নম্বৰটো আছে যুক্তাক্ষৰ ভাঙা। হৈন ন হ যোগ মদিনা ন হৈকস্ক মদিনা স যোগ ক হৈঠস্থ দন্ত্য স যোগ দন্ত্যৰ্থ কৈৰক্ৰ ক যোগ্ৰ আৰু তত্ত দন্ত্যৰ্থ যোগ দন্ত্যৰ্থ। এইবাৰ আছে দ্ৰুতপাঠখিনি। দ্ৰুতপাঠৰ ওঠৰ নম্বৰ কটো আছে এদিন খুৰাই বাটত কি দেখিবলৈ পাইছিল। এদিন খুৰাই বাটত টকাৰ মোনা দেখিবলৈ পাইছিল। খ নিগনিটো লৰালৰিকৈ কলৈ গৈছিল। নিগনিটো লৰালৰিকৈ বেজৰ ওচৰলৈ গৈছিল। গ প্ৰথমে গাধটোৰ পিঠিত কোন উঠিছিল। প্ৰথমে গাধটোৰ পিঠিত বাপেক উঠিছিল। খ ওখোৰা মোখোৰা বাটত
কোন লুটি খাই পৰিছে, উখোৰা মুখোৰা বাটত কণা লুটি খাই পৰিছে। পিছত আছে 19 নম্বৰ, কোনে কৈছিল কাক কৈছিল লিখা, ক মইহে টকাৰ মোনাটো দেখিছোঁ, এইটো মইহে পাম। এই কথাষাৰ খুৰাই কণাক কৈছিল। আমি পাতি পাৰি বা সাধুটো পঢ়ি গমেই পাইছোঁ যে খুৰাই কণাক কৈছিল। খ এইবাৰলৈ মোক ক্ষমা কৰক, এই কথাষাৰ নিগনিটোৱে সিংহক কৈছিল। গ দুটা পাহুৱাৰ মানুহনো বাৰু গাধৰ পিঠিত উঠেনে, এই কথাষাৰ কৈছিল এজন মানুহে বাপেক পুতেকক কৈছিল, এজন মানুহে বাপেক পুতেকক কৈছিল। আজিলৈ হৈছে। থেংক ইউ ফৰ ৱাচিং।